The word last saddens everybody. অন্তিম শব্দটোৱে সকলোকে দুখ দিয়ে। The last lesson নামৰ পাঠটিটো এম হেমেল তেখেতৰ ছাত্ৰ-ছাত্ৰীসকল আৰু গাঁওবাসী অত্যন্ত দুখী হৈছিল কিয়নো সেইখন বিদ্যালয়ত পিছদিনাখনৰ পৰা জাৰ্মান মাধ্যমত শিক্ষাদান কৰা হ'ব। এয়া আছিল ফ্ৰেংকো-প্ৰুছিয়ান যুদ্ধৰ ফল। ফ্ৰেংকো-প্ৰুছিয়ান যুদ্ধত ফৰাচীসকল পৰাজিত হৈছিল। ফলস্বৰূপে আলছেছ আৰু লৰেন নামৰ ডিষ্ট্ৰিক্ট দুখন জাৰ্মানৰ হাতলৈ যায়। এনে এক আৱেগপূৰ্ণ মুহূৰ্তৰ অন্তিমটো পাঠ কেনেকৈ পাৰ কৰিছিল লেখক আলফ্ৰেন্স টোডে সেই কথাটো আজি আমাৰ পাঠটিত সুন্দৰকৈ বৰ্ণনা কৰিছে। আলফ্ৰেন্স টোডে তেখেত আছিল ফৰাচী ঔপন্যাসিক আৰু চুটিগল্প ৰচয়িতা। তেখেতৰ জন্ম হৈছিল 1840 চনত, মৃত্যু হৈছিল 1897 চনত। তেখেতে ৰচনা কৰা দ্য লাষ্ট লেছন নামৰ পাঠটিত আমি মুখ্য চৰিত্ৰখিনি পাম লিটল ফ্ৰেঞ্চ, এম হেমেল, ভিলেজ পিপল আৰু গৌণ চৰিত্ৰও দুজনমান আছে ব্লেকস্মিথ ৱক্টাৰ আৰু এম হেমেলৰ ভনীয়েক। আহচোন আমি পাঠটো পোনে পোনে ডিটেইল আলোচনা কৰিম। Let's start the lesson. I started for school very late that morning and was in great dread of scolding, especially because M. Hamel had said that he would question us on participles, and I did not know the first word about them. For a moment, I thought of running away and spending the day out of doors. It was so warm, so bright, the birds were singing at the edge of the woods, and in the open field back of the sawmill, the Prussian soldiers were drilling. It was all much more tempting than the rule for participles, but I had the strength to resist and hurried off to school. সেইদিনাখন ফ্ৰেঞ্জে স্কুললৈ বুলি পলমকৈ ওলাইছিল। পলমকৈ ওলোৱাৰ কাৰণ আছিল বিদ্যালয়ত পাৰ্টিচিপলৰ নিয়ম মুখস্থ কৰি যাবলৈ কোৱা হৈছিল আৰু ফ্ৰেঞ্জে পাৰ্টিচিপলৰ প্ৰথম আখৰ পিটো জনা নাছিল। এটা মুহূৰ্তৰ কাৰণে মনলৈ এনে ভাৱ আহিছিল যে বাহিৰৰ সুন্দৰ বতৰ, হাবিত চৰাই-চিৰিকটিৰ মাত আৰু কাঠমিলৰ পিছফালে থকা প্ৰুছিয়ান সৈন্যবাহিনীৰ অনুশীলন চাই দিনটো কটাই দিব বুলি এবাৰ ভাবিছিল যদিও পিছ মুহূৰ্ততেই তেওঁৰ সেইকণ সাহস আছিল যে তেওঁ স্কুললৈ ওলাই গৈছিল। When I passed the town hall, there was a crowd in front of the bulletin board. For the last 2 years, all our bad news had come from there. The lost battles, the draft, the orders of the commanding officer, and I thought to myself without stopping, what can be the matter now? বুলেটিন বোৰ্ড পাৰ হৈ যাওঁতে ভিৰ দেখা পাইছিল। বুলেটিন বোৰ্ডতেই যোৱা 2 বছৰৰ গোটেই বেয়া খবৰবিলাক আহিছিল। সেই বেড নিউজ কি কি আছিল? দ্য লষ্ট বেটেলছ, দ্য ড্ৰাফ্ট, দ্য ৱাৰ্ডাৰ্ছ অফ দ্য কমাণ্ডিং অফিচাৰ, এইবিলাক। এই খবৰবিলাকৰ উপৰি আজিনো কি হ'ব পাৰে সেয়া ভাবি ভাবি ফ্ৰেঞ্জে স্কুললৈ গৈ থাকিল। Then as I hurried by as fast as I could go, the blacksmith worker who was there with his apprentice reading the bulletin called up to me, "Don't go so fast, boy. You will go to your school in plenty of time." যেতিয়াই ফ্ৰেঞ্জে স্কুললৈ বুলি খৰকৈ খোজ দিছিল তেতিয়াই পিছফালৰ পৰা ব্লেকস্মিথ ৱক্টাৰে কৈছিল, তুমি ইমান খৰকৈ নগলেও হ'ব বাছা, স্কুললৈ তুমি সময়মতে পাবাগৈ। I thought he was making fun of me and reached M. Hammel's little garden all out of breath. ফ্ৰেঞ্জে ভাবিছিল ৱক্টাৰে তেওঁৰ লগত ব্যংগ কৰি আছে আৰু সেইবাবে আৰু সোনকালে গৈ স্কুল পালেগৈ। Usually when school began, there was a great bustle which could be heard out of the street, the opening and closing of the desk, lessons repeated in unison, very loud, with our hands over our ears to understand better. The teacher's great ruler rapping on the table, but now it was all so still. I had counted on the commotion to get to my desk without being seen. But of course, that day everything had to be as quiet as Sunday morning. Through the window, I saw my classmates already in their places and M. Hamel walking up and down with his terrible iron ruler under his arm. I had to open the door and go in before everybody. You can imagine how I blushed and how frightened I was. সাধাৰণতে যেতিয়া স্কুলৰ সময় হয় তেতিয়া স্কুলৰ ভিতৰত হুলস্থুলীয়া শব্দ শুনিবলৈ পোৱা যায় যিটো বাহিৰৰ ৰাস্তাৰ পৰাও স্পষ্টকৈ শুনা যায়। কিন্তু আজি যেদিনাখন ফ্ৰেঞ্চ স্কুললৈ গৈছিল একেবাৰে স্কুল সানডে মৰ্নিঙৰ নিচিনা সাইলেন্স আছিল
আৰু তেতিয়াও তেওঁ ভাবিছিল যে কি অৱস্থা হ'ল তেওঁ মনে মনে ভাবি গৈছিল যে গৈ কি সুযোগ লৈ কেনেকৈ তাৰ ভিতৰত সোমাব পাৰে কিন্তু যোৱাৰ পিছত দেখা পালে যে সকলো স্কুলৰ ভিতৰতে আছিল আৰু যদি তেওঁ কেনেবাকে স্কুলৰ ভিতৰত সোমাব লগা হয় তেতিয়াহলে সকলোৰে আগেৰে সোমাব লাগিব but nothing happened. M. Himmel was saw me and said very kindly, go to your place quickly, little friends. We were beginning without you. এইখিনি ভাবি থাকোঁতে এম হেমেল ছাৰে লিটল ফ্ৰেণ্ডছক দেখা পালে আৰু তেনে ভয়ানক একো নঘটিল লিটল ফ্ৰেণ্ডছক খুব ভালকৈ ক'লে বাছা আহা তোমাক অবিহনে আজি আমি ক্লাছ আৰম্ভ কৰিলো I jumped over the bench and sat down at my desk. Not till then, when I had got a little over my fright, did I see that our teacher had on his beautiful green coat, his frill shirt, and the little black silk cap, all embroidered, that he never wore except on inspection and prize tests. Besides, the whole school seemed so strange and solemn. But the thing that surprised me most was to see, on the back benches that were always empty, the village people sitting quietly like ourselves. Old Hausa with his three-cornered hat, the former mayor, the former postmaster, and several others besides. Everybody looked sad, and Hausa had brought an old primer, thumbed at the edge, and he held it open on his knees with his great spectacles lying across the pages. Little Franz জাপ মাৰি নিজৰ বেঞ্চত নিজৰ স্থানত গৈছিল আৰু তেওঁৰ কৌতুহল বাঢ়ি গৈ আছিল কাৰণ এম হেমেল ছাৰে সিদিনাখন তেখেতৰ আটাইতকৈ সুন্দৰ ড্ৰেছযোৰ পিন্ধি আহিছিল যিযোৰ ড্ৰেছ তেখেতে প্ৰাইজ ডে নাইবা ইনস্পেকশ্যন ডেৰ বাহিৰে কেতিয়াও নিপিন্ধে ফ্ৰেণ্ডছক আটাইতকৈ বেছি আচৰিত কৰা কথাটো আছিল ক্লাছৰুমৰ পিছফালে খালী হৈ পৰি থকা বেঞ্চবিলাকত গাঁওবাসী আহি বহি থকা দেখাটোৱে আছিল তেওঁৰ আটাইতকৈ আচৰিত হোৱা কথা এই গাঁওবাসীসকলৰ ভিতৰত আছিল former mayor, former postmaster আৰু old houser দৰে গণ্যমান্য ব্যক্তিসকলো ক্লাছৰুমত আছিল এই গোটেইখিনি unusual thing খিনি দেখি লিটল ফ্ৰেণ্ডছে মনে মনে ভাবি থাকিল আজিনো কি হ'ল When I was wondering about it all, M. Himmel mounted on a chair and in the same grave and gentle tone which he used to me said, My children, this is the last lesson I shall give you. The order has come from Berlin to teach only German in the schools of Alsace and Lorraine. The new master comes tomorrow. This is your last French lesson. I want you to be very attentive. এইখিনি কথা ভাবি থাকোঁতে ফ্ৰেণ্ডছে ভাবি আছিল যে কি হ'লনো আজি এইখিনি কথা ভাবি থাকোঁতেই এম হেমেল ছাৰে তেখেতে চকীৰ পৰা উঠিলে আৰু সাধাৰণতে কোৱা সেই গহীন গম্ভীৰ স্বৰতে আৰম্ভ কৰিলে ছাত্ৰ ছাত্ৰীসকল এয়া হৈছে তোমালোকৰ অন্তিমটো ফৰাচী ভাষাৰ পাঠ বাৰ্লিনৰ পৰা অৰ্ডাৰ আহিছে কালিৰ পৰা ইয়াত কেৱল ফৰাচী জাৰ্মান ভাষাহে শিকোৱা হ'ব আৰু যেহেতু এয়া ফৰাচী ভাষাৰ অন্তিমটো পাঠ সেইভাৱে তোমালোকক মনোযোগ দিবলৈ মই কৈছো What a thunderclap these words were to me এই শব্দকেইটা ফ্ৰেণ্ডৰ কাৰণে বজ্ৰপাতৰ দৰে আছিল Oh the wretches that was what they put up at the town hall Oh সেইটোৱে এইবিলাকে সেই বেয়া খবৰটোৱে টাউন হলত দি থৈছিল তেতিয়া লিটল ফ্ৰেণ্ডছে ভাবিছে My last French lesson why I hardly knew how to write I should never learn anymore I must stop there then Oh how sorry I was for not learning my lessons for seeking birds' eggs or going sliding on the Sar my books that had seemed such a nuisance a while ago so heavy to carry my grammar and my history of the old saints were old friends now and I couldn't keep up and M. Himmel too the idea that he was going away that I should never see him again made me forget all about his ruler and how cranky he was এয়া মোৰ অন্তিমটো ফৰাচী ভাষাৰ পাঠ কিয় মই দেখোন ফৰাচী ভাষাৰ ভালকৈ আখৰবিলাকে নিশিকিলো মই নিজে ইমান দুখিত হৈছিলো ফ্ৰেন্স নিজে ইমান দুখিত হৈছিল যে এই হাবিত চৰাইকণী বিচাৰি পৰা নাইবা সাৰ নদীত হাতুৰি থকা ফ্ৰেন্সে নিজৰ কিতাপ যিখিনিক তেওঁ ডাঙৰ বুজা বুলি ভাবিছিল সেই গোটেইখিনিক এতিয়া পুৰণি বন্ধু বুলি এৰাব নোৱাৰা বন্ধু বুলি ভাবিবলৈ ললে
আৰু এম হেমেল ছাৰকো ছাৰৰ প্ৰতি তেওঁৰ ধাৰণাটো সলনি হ'ল এম হেমেল ছাৰ যিগৰাকী খুব নিষ্ঠুৰ আছিল কঠোৰ আছিল ফ্ৰেঞ্জৰ প্ৰতি কঠোৰ আছিল এই কঠোৰতা বা নিষ্ঠুৰতা একেবাৰে পাহৰি গৈ তেওঁ এনেদৰে ভাবিবলৈ ল'লে যে এম হেমেল ছাৰক আৰু কেতিয়াও দেখা নাপাম এয়া এক আৱেগপূৰ্ণ মুহূৰ্ত